सर्वेभ्यो नमो नमः। संस्कृत विषयस्य कालांशे स्वागतं विहरामि। अधुना वयं पञ्चमसान्मासिकस्य यत् संस्कृतव्याकरणस्य प्रत्याहार विषयः भवति तद् विषयं किञ्चित् आलोचनां कुर्मः। पञ्चमसान्मासिकस्य पाठ्यक्रम अन्तर्भुक्त प्रत्याहार प्रत्याहार निर्माण विधिर विषये मूलतः आमि आजि किछु कथा अध्ययन करिम। पुनते आमि जना उचित जे व्याकरण सिद्धांत कुमुदी व्याकरणविद ভট্টজী দীক্ষিতৰ দ্বাৰা ৰচিত এখন ব্যাকৰণ শাস্ত্ৰ আৰু তেখেত আছিল পাণিনিয়ান স্কুলৰ এজন অনুকৰ্তা। পাণিনিয়ান স্কুলৰ অনুকৰ্তা বুলি ক'লে পাণিনিয়ান স্কুলৰ ফলোৱাৰ অৰ্থাৎ তেওঁৰ এই ব্যাকৰণ সিদ্ধান্ত কুমুদী গ্ৰন্থখন পাণিনিৰ অষ্টাধ্যায়ীৰ ওপৰত আধাৰিত এখন গ্ৰন্থ। অৰ্থাৎ পাণিনিৰ অষ্টাধ্যায়ীত ব্যাকৰণ বিষয়ক যিমানবিলাক নীতি নিয়ম আছে সেই নীতি নিয়মসমূহ ভট্টজী দীক্ষিতে অৰ্থাৎ ব্যাকৰণ সিদ্ধান্ত কুমুদীৰ ৰচকজনে সেই নিয়মসমূহ তেওঁ মানি চলিছে কাৰণে তেওঁক আমি পাণিনিয়ান স্কুলৰ এজন ফলোৱাৰ বুলি ক'ব পাৰোঁ। পোনপ্ৰথমতে ব্যাকৰণ সিদ্ধান্ত কুমুদীৰ আৰম্ভণিতে এটি মঙ্গলাচৰণ দিয়া হৈছে আৰু আমি জানো যে সংস্কৃত সাহিত্যৰ যিকোনো কিতাপতেই যিকোনো কাব্যশাস্ত্ৰই হওক বা কাব্যই হওক বা নাটক আদিয়ে হওক তাত আমি মঙ্গলাচৰণ দেখিবলৈ পাওঁ। মঙ্গলাচৰণ সাধাৰণতে ৰচক এজনে এইকাৰণে ৰচনা কৰে যাতে তেওঁ গ্ৰন্থখন ৰচনা কৰাৰ সময়ত কোনো বাধা বিঘিনি নোপোৱাকৈ তেওঁ গ্ৰন্থখন ৰচনা কৰি শেষ কৰিব পাৰে আৰু সেইকাৰণে তেওঁৰ নিজৰ আৰাধ্য দেৱতা বা তেওঁৰ গুৰুক স্মৰণ কৰি পেলাই এই মঙ্গলাচৰণসমূহ ৰচনা কৰে হয়। আৰু যেতিয়া এই মঙ্গলাচৰণসমূহ নাটক এখনত ৰচনা কৰা হয় তাক আমি নান্দী বুলি কওঁ আৰু ইন জেনেৰেল আমি তাক মঙ্গলাচৰণ বুলি কওঁ। আৰু পূৰ্ব পৰম্পৰাম অনুসৰণ গ্ৰন্থস্য নিৰ্বিঘ্ন পৰিসমাপ্তেয়ে দীক্ষিতঃ অপি গ্ৰন্থাদৌ মঙ্গলাচৰণং কৰোতি। আৰু সেইকাৰণেও কি কৰিছে, পূৰ্ব যিটো পৰম্পৰা আছে আমাৰ সংস্কৃত সাহিত্যত যে আমি যিকোনো গ্ৰন্থ ৰচনা কৰাৰ আগতে এটা মঙ্গলাচৰণ উল্লেখ কৰোঁ যাতে নিৰ্বিঘ্ন হ'বৰ কাৰণে কোনো বাধা বিঘিনি যাতে নোহোৱাকৈ আমি গ্ৰন্থখন ভালদৰে ৰচনা কৰিব পাৰোঁ। সেইকাৰণে ভট্টজী দীক্ষিতেও কি কৰিছে, এটা মঙ্গলাচৰণ উল্লেখ কৰিছে। তেওঁ কৈছে যে মুনিত্ৰয়ম নমস্কৃত্য তদুক্তিহি পৰিভাব্য চ ব্যাকৰণ সিদ্ধান্ত কৌমুদীয়ং বিৰচ্যতে। অৰ্থাৎ মুনিত্ৰয়ক তেওঁ কি কৰিছে, নমস্কৃত্য আকৌ পৰিভাব্য কি কৰিছে, মুনিত্ৰয়ক অৰ্থাৎ তিনিজন মুনিক তেওঁ স্মৰণ কৰিছে। কোন কোন তিনিজন মুনিক স্মৰণ কৰিছে, পোনপ্ৰথমে তেওঁ স্মৰণ কৰিছে পাণিনিক, অৰ্থাৎ তেওঁৰ কিতাপখন পাণিনিৰ অষ্টাধ্যায়ীৰ ওপৰত আধাৰিত এখন গ্ৰন্থ, গতিকে তেওঁ পাণিনিক নমস্কাৰ কৰিছে। আকৌ পাণিনিৰ অষ্টাধ্যায়ীসমূহ সূত্ৰত ৰচনা হোৱা, গতিকে সেই সূত্ৰসমূহ বুজাটো অতি কঠিন, গতিকে সেই সূত্ৰসমূহক কি কৰা হৈছে, কিছুমান ভাষ্যত সৰল কৰা হৈছে। অৰ্থাৎ সূত্ৰসমূহৰ ওপৰত কিছুমান ভাষ্য ৰচনা কৰা হৈছে যিবিলাক কি কৰা হয় যাতে আমাৰ বুজিবৰ সুবিধা হয় সেইকাৰণে প্ৰণয়ন কৰা হয়। আৰু ভাষ্য ৰচনা কৰিছে পতঞ্জলীয়ে, মহান ভাষ্যৰ কাৰণে তাক কি বুলি কোৱা হয়, মহাভাষ্য বুলি কোৱা হয়। আৰু সেই ভাষ্যসমূহো আকৌ কি হৈছে, সৰ্বসাধাৰণৰ কাৰণে কেতিয়াবা বুজি পোৱাত বহুত কঠিন, আৰু সেইকাৰণে সেই ভাষ্যসমূহক কিহে সৰল কৰিছে, ছিম্প্লিফাই কৰিছে কাত্যায়নে। কাত্যায়নে কি ৰচনা কৰিছে, বাৰ্তিক ৰচনা কৰিছে। এই কাত্যায়নকে আকৌ কি বুলি জনা হয়, বৰৰুচি বুলিও জনা হয়। গতিকে পাণিনিয়ে অষ্টাধ্যায়ী ৰচনা কৰিছে, অষ্টাধ্যায়ীৰ ওপৰত বেছ কৰি পেলাই পতঞ্জলীয়ে কি ৰচনা কৰিছে, মহাভাষ্য ৰচনা কৰিছে, আৰু সেই মহাভাষ্যৰ ওপৰত বেছ কৰি পেলাই কি কৰা হৈছে, কাত্যায়নে বাৰ্তিক ৰচনা কৰিছে। সেইকাৰণে কাত্যায়নক আমি বাৰ্তিককাৰ কাত্যায়ন বুলি কওঁ। তাৰপিছত যেতিয়া আমি কি পাইছোঁ যে এই মুনিত্ৰয়ং তিনিজন মুনিক নমস্কৃত্য প্ৰণম্য অৰ্থাৎ নমস্কাৰ কৰি কি কৰা হৈছে, তদুক্তি মানে হৈছে তৎ উক্তি। তদুক্তি বুলি কোৱাৰ লগে লগে তেওঁলোকৰ উক্তি, কাৰ উক্তি, এই মুনিত্ৰয়ানাং উক্তি, এই মুনি ত্ৰয়ক অৰ্থাৎ এই তিনিজন মুনিৰ যিবিলাক উক্তি আছে সেই উক্তিসমূহ কি কৰা হৈছে, পৰিভাব্য চ। পৰিভাব্য মানে হৈছে সম্যক ৰূপেণ আলোচ্য, সম্যকভাৱে অৰ্থাৎ খুব সুন্দৰভাৱে কি কৰা হৈছে, আলোচনা কৰা হৈছে। ক'ত আলোচনা কৰা হৈছে, ব্যাকৰণ সিদ্ধান্ত কুমুদীয়ম, এই যিখন ভট্টজী দীক্ষিতে ব্যাকৰণ সিদ্ধান্ত কুমুদী ৰচনা কৰিছে সেইখনত এই গোটেই মুনিত্ৰয়ৰ যিবিলাক কথা আছে, যিবিলাক ব্যাকৰণ সংক্ৰান্তীয় যিবিলাক বিধি বা নিয়ম আছে সেইবিলাক কি কৰা হৈছে, আলোচনা কৰা হৈছে। আৰু সেইকাৰণে এই কিতাপখন কি কৰা হৈছে, বিৰচ্যতে অৰ্থাৎ ৰচনা কৰা হৈছে। গতিকে মুনিত্ৰয়ম তিনিজন মুনিক নমস্কাৰ কৰি তেওঁলোকৰ উক্তিসমূহক আলোচনা কৰি পৰিভাব্য
आलोचना करि केनेके सम्यक रूपेण अर्थात खूब सुंदरक आलोचना करि व्याकरण सिद्धांत कौमुदीयं विरेष्यते व्याकरण सिद्धांत कौमुदी ग्रंथखन कि करा हुई रचना करा हुई से आमार कारणे कि हय पाणिनी अष्टाध्यायीखन किछु बुझिबले टान हय कारणे हेखनर ऊपरते जिबिलाक महाभाष्यर भाष्य आछे जिबिलाक बार्टिकर बार्टिक आछे हेइ समूह सरलीकरण आरु संक्षिप्तकरण कि करा हुई से ब्रीफ करि पेले आमाक एइ किताबखन कोने प्रणयन करि दिछे ভট্টজী দীক্ষিতে व्याकरण सिद्धांत ग्रंथखन प्रणयन करि दिछे तार पिछत तेउ कि उल्लेख करिछे अथ संज्ञा प्रकरणम पुन प्रथमे यार पिछत संज्ञा प्रकरण इयात एतिया कि आरम्भ हैछे संज्ञा प्रकरण आरम्भ हैछे संज्ञा प्रकरण आरम्भ हुवाय लगे लगे तात पुन प्रथमे कि करा हैछे केटामान आमी सूत्र देखिबोले पाइछु केनेकुवा सूत्र आई उन रिल रिक ए उं ओइ उच হায়াবৰত এনেকুৱা ধৰণৰ কি হৈছে চৈধ্যটা আমাক সূত্ৰ দিয়া হৈছে এই সূত্ৰটা চৈধ্যটা সূত্ৰক আমি কি বুলি কওঁ চতুৰ্দশ সূত্ৰাণি বা মাহেশ্বৰ সূত্ৰাণি বুলি কোৱা হয় মাহেশ্বৰ সূত্ৰাণি এইকাৰণে কোৱা হয় যে এইটো পৰম্পৰা অনুসৰি বা এটা পৰম্পৰা আছে বা এটা প্ৰসিদ্ধি আছে যে এই চতুৰ্দশ সূত্ৰ এই চৈধ্যটা সূত্ৰ যে আমি পাম এই সূত্ৰকেইটা শিৱৰ দম্বৰুৰ পৰা উৎপত্তি হৈছে অৰ্থাৎ শিৱৰ দম্বৰু বাদনৰ পৰাই এই সূত্ৰসমূহ উৎপত্তি হৈছে কাৰণে তাক আমি কি বুলি কওঁ মাহেশ্বৰা সূত্ৰ বা শিৱসূত্ৰ বুলি কওঁ আৰু চৈধ্যটা আছে কাৰণে চতুৰ্দশ সূত্ৰানি এতিয়া এই সূত্ৰসমূহেৰে আমি কি কৰোঁ প্ৰত্যাহাৰ নিৰ্মাণ কৰোঁ এতিয়া প্ৰত্যাহাৰ কি যে প্ৰত্যাহাৰ হৈছে সংক্ষিপ্যন্তে বৰ্ণাঃ অস্মিন ইতি প্ৰত্যাহাৰঃ অৰ্থাৎ য'ত কি কৰা হয় সংক্ষিপ্তকৰণ কৰা হয় বৰ্ণ কিছুমান সংক্ষিপ্তকৰণ কৰা হয় এতিয়া বৰ্ণ কিছুমান কি কাৰণে সংক্ষিপ্ত কৰিব লাগে বৰ্ণ সংক্ষিপ্ত কৰিব লাগে কিছুমান সূত্ৰ নিৰ্মাণৰ কাৰণে পাণিনিত থকা যিবিলাক সূত্ৰ আছে সেই সূত্ৰসমূহ কি কৰা হৈছে প্ৰত্যাহাৰ কিছুমান গঠন কৰিহে নিৰ্মাণ কৰা হৈছে অৰ্থাৎ সূত্ৰবিলাক নিৰ্মাণৰ কাৰণে আমাক কি লাগে এই প্ৰত্যাহাৰসমূহ লাগে তাৰপিছত কি কোৱা হৈছে যে এই চৈধ্যটা সূত্ৰনো কি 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 বুলি কৈছে অই উন ৰিল ৰিক এ উং ঐ উচ হায়াবৰত লন ঞা ম ঙ ণম ছ ভয় ঘ ধ ব গ ধ খ ফ ছ ঠ ঠ ছ ট ট কপাই ছ ছ আৰু হল এইকেইটা হৈছে চৈধ্যটা আমাৰ মাহেশ্বৰৰ সূত্ৰ বা চতুৰ্দশ সূত্ৰানি এই সূত্ৰৰ জৰিয়তে আমি কি কৰোঁ কিছুমান প্ৰত্যাহাৰ গঠন কৰোঁ আৰু প্ৰত্যাহাৰ কিয় গঠন কৰোঁ যাতে আমি কিছুমান ব্যাকৰণৰ সূত্ৰ গঠন কৰিব পাৰোঁ পোনপ্ৰথমে আমাক কি কৈছে যে এই যে অন ইক হস ইত্যাদিহে প্ৰত্যাহাৰ হয় এনেকুৱা এনেকুৱা ধৰণৰ আমি কিছুমান কি পাওঁ প্ৰত্যাহাৰ পাওঁ এই প্ৰত্যাহাৰবিলাকত কি আছে প্ৰত্যাহাৰে দৌ বৰ্ণৌ ভৱতঃ বুলি কৈছে অৰ্থাৎ প্ৰত্যাহাৰ এটা দুটা বৰ্ণ থাকে বুলি কৈছে তাত্ৰ এইষা ব্যৱস্থা ভৱতি তাৰপিছত কি হয় এনেকুৱা ধৰণে এই পদ্ধতিবিলাক আগবাঢ়ে কেনেকৈ যে যেতিয়া আমি অক নামৰ এটা প্ৰত্যাহাৰৰ কথা কৈছে অক প্ৰত্যাহাৰটো কেনেকৈ গঠন হৈছে ইয়াত থকা আমি অ অ ই উ ন ৰি লৃ ক ঠিক আছে অ লৈছোঁ ই লৈছোঁ উ লৈছোঁ ন আমি গ্ৰহণ নকৰোঁ ৰি লৈছোঁ লৃ লৈছোঁ ক আমি গ্ৰহণ নকৰোঁ এতিয়া কি কাৰণে গ্ৰহণ নকৰোঁ এই সূত্ৰবিলাকত ন আৰু ক এই দুটা হৈছে শেষৰ বৰ্ণ আৰু এই শেষৰ বৰ্ণ দুটাক প্ৰত্যেকটা সূত্ৰৰ শেষৰ বৰ্ণ ঈট সংজ্ঞক বৰ্ণ বুলি কোৱা হয় ঈট সংজ্ঞক মানে লোপ পোৱা বৰ্ণ যেতিয়া আমি প্ৰত্যাহাৰ এটা গঠন কৰিম কেতিয়াও আমি এনেকুৱা ধৰণৰ বৰ্ণ শেষৰ বৰ্ণবিলাক অৰ্থাৎ ব্যঞ্জন বৰ্ণৰ তলত এনেকুৱা হচন্ত থকা বৰ্ণসমূহ আমি কেতিয়াও গ্ৰহণ নকৰোঁ কি কাৰণে গ্ৰহণ নকৰোঁ এইবিলাক হৈছে ঈট সংজ্ঞক বৰ্ণ সেইকাৰণে যেতিয়া আমি অক প্ৰত্যাহাৰ গঠন কৰিছোঁ অ লৈছোঁ ই লৈছোঁ উ লৈছোঁ ন গ্ৰহণ কৰা নাই ৰি লৈছোঁ লুই লৈছোঁ কৰ গ্ৰহণ কৰা নাই তেনেকৈ আমি অৰ পৰা আৰম্ভ কৰি এই কলৈকে আমি লৈছোঁ কিন্তু কি কৰিছোঁ অক বুলি কৈছোঁ যদিও কটো আমি গ্ৰহণ কৰা নাই আৰু হচন্ত থকা নটো আমি গ্ৰহণ কৰা নাই এইটো হৈছে অ ই উ ৰি আৰু লুই ইয়াকে আমি অক প্ৰত্যাহাৰ বুলি ক'ম যেতিয়া অক বুলি ক'ব তেতিয়া আমি এইকেইটা বৰ্ণক বুজাম ঠিক তেনেদৰে আমি ইক প্ৰত্যাহাৰ চাব পাৰোঁ ইক কেনেদৰে গঠন হৈছে অ আমি কেতিয়াও গ্ৰহণ নকৰোঁ কাৰণ ইয়াতে অৰ কথা উল্লেখ হোৱা নাই অটো আগতে গুচি গৈছে কাৰণে আমি ইয়াতে উল্লেখ কৰা নাই আমি ই বুলি ইকৰ পৰা ধৰিছোঁ সেইকাৰণে ইৰ পৰা আমি আৰম্ভ কৰিম ই ল'ম উ ল'ম ৰি ল'ম লৃ ল'ম এতিয়া ন আৰু ক আমি কি কাৰণে নলওঁ কাৰণ এই দুটা হৈছে ইট বৰ্ণক
অর্থাৎ ইট সংজ্ঞক বর্ণ অর্থাৎ লোপ পোৱা বর্ণ, সেইকাৰণে আমি ন গ্রহণ নকৰোঁ, ক কেতিয়াও গ্রহণ নকৰোঁ। তাৰপিছত আমি অন চাব পাৰোঁ। অন প্রত্যাহারও কেনেদৰে হৈছে, অ বুলি কোৱাৰ লগে লগে অ আমি গ্রহণ কৰিছোঁ, অ লৈছোঁ, ই লৈছোঁ, উ লৈছোঁ, ন আকৌ লোৱা নাই। যদিও আমি অন বুলি কৈছোঁ, ন আমি গ্রহণ নকৰোঁ, ইট বর্ণ, সেইকাৰণে আমি ন কেতিয়াও গ্রহণ কৰা নাই। ইয়াৰে আমি সাধাৰণতে দুটা ৰুল আমি চাব পাৰোঁ, দুটা বিধি আমি প্রত্যাহার নির্মাণৰ ক্ষেত্ৰত গ্রহণ কৰোঁ। মাহেশ্বৰ সূত্ৰেষু অন্ত্যানাম ইট সংজ্ঞকাঃ, মাহেশ্বৰ সূত্ৰবিলাক যিবিলাক আছে তাত থকা অন্ত্য, অন্ত্য মানে হৈছে শেষত থকা, নাম বহু বচন হৈছে, সেইকাৰণে অন্ত্যানাম শেষত থকা বৰ্ণবিলাকৰ কি হৈছে, ইট সংজ্ঞা। ইট সংজ্ঞা মানে ইট মানে লোপ পোৱা, লোভ হয়, সেইকাৰণে আমি গ্ৰহণ কৰা নাই। সেইকাৰণে যেতিয়াই আমি কিবা এটা প্ৰত্যাহাৰ গঠন কৰিম, ন, এই ক, ঞ, ম, শ এইবিলাক গ্ৰহণ নকৰোঁ, অৰ্থাৎ শেষৰ বৰ্ণবিলাক ইট সংজ্ঞক বর্ণ কারণে তাক আমি গ্রহণ নকরো। আকৌ কি কৈছে, প্রত্যাহারে ইট সংজ্ঞাকানাং ন গ্রহণম, সেইকাৰণে কৈছে প্রত্যাহারে এইবিলাক যেহেতু ইট সংজ্ঞক হয় এইবিলাক আমি গ্রহণ নকরো, এই শেষর বর্ণবিলাক গ্রহণ নকরো। এইখিনি হৈছে প্রত্যাহারৰ ক্ষেত্রত অতি সরল কথা, আৰু এইখিনিৰ জৰিয়তে আমি কি কৰিব পাৰোঁ, এই প্রত্যাহারবিলাক এইকাৰণে আমি জানিব লাগে যাতে পরবর্তী সময়ত আমি সূত্রবিলাকনো কেনেকৈ গঠন হৈছে, আৰু সূত্রবিলাক কি কৰা হয়, খুব সরল আৰু খুব সংক্ষিপ্তভাৱে রচনা কৰা হয়, গতিকে তাৰ ভিতৰত কি থাকে, বহল অর্থ থাকে। গতিকে যেতিয়া আমাক অক বুলি এটা আমি এটা সূত্রত অক বুলি পাম, তেতিয়া আমি জানিব লাগিব যে অক বুলি কয়, অক প্রত্যাহার বুলি যেতিয়াই কৈছে নিশ্চয় সেই বিধিটোৰ কার লগত জড়িত হব পারে, অ, ই, উ, ৰিল, ৰি, এই বর্ণবিলাকৰ লগত জড়িত হব। গতিকে ইমান সংক্ষিপ্তভাৱে অক বুলি কয়ার লগে লগে এই বর্ণবিলাকক এটা এটা এটাকে বুজাব এৰি কি কৰিছে, অক বুলি প্রত্যাহার এটা দি পেলাই যিমান পাৰি আমাক সংক্ষিপ্ত আকাৰ এটা পাণিনিয়ে দি থৈ গৈছে, যাক আমি প্রত্যাহার বুলি কওঁ। গতিকে আমি যেতিয়াই পাণিনি অষ্টাধ্যায়ীৰ নিয়মসমূহ চাম, তেতিয়াই সূত্রসমূহ আমি যেতিয়া সেইবিলাক এনালাইজ কৰিব লাগিব বা এক্সপ্লেইন কৰিব লাগিব, তেতিয়া আমি প্রত্যাহার হৈছে এটা অত্যাবশ্যকীয় আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ এটা বিষয়, গতিকে এনেদৰে আমি কি কৰিব পাৰোঁ, প্রত্যাহারসমূহ গঠন কৰিব পাৰোঁ। আৰু এটা মন কৰিবলগীয়া কি অতি আবশ্যকীয় কথা, যে যেতিয়া আমি এই চতুর্দশ চৈধ্যটা সূত্র মুখস্থ কৰিম বা কণ্ঠস্থ কৰিম, তেতিয়া কেতিয়াও আমি যাতে অ, ই, উ, তাৰপিছত ঝভয় ঘাদাদস হল, অর্থাৎ একাধিক ক্রমেহে যাতে আমি মুখস্থ কৰিব পাৰোঁ বা কণ্ঠস্থ কৰিব পাৰোঁ। কি কাৰণ, যে যদি আমি অ, ই, উন বা তাৰপিছত ৰিল, ৰিক এৰি পেলাই বেলেগ এটা আমি ধৰোঁ, তেতিয়াহ'লে আমাৰ প্ৰত্যাহাৰ গঠনৰ ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি হ'ব, কাৰণ বৰ্ণসমূহ একাধিক ক্ৰমে নাথাকিব। গতিকে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা যে আমি পোন প্ৰথমে গোটেইসমূহ চতুৰ্দশ সূত্ৰ আমি কি কৰা উচিত, ক্রম অনুসৰি অর্থাৎ একাধিক ক্রমে যাতে আমি কণ্ঠস্থ কৰিব পাৰোঁ, যাতে আমাৰ প্ৰত্যাহাৰ গঠনৰ ক্ষেত্ৰত কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহয়। আৰু এনেকৈ আমি কি কৰিব পাৰোঁ, প্ৰত্যাহাৰ গঠনৰ জৰিয়তে আমি পৰৱৰ্তী সময়ত কেনেকৈনো এটা এটা সূত্ৰ ৰচনা কৰিছে পাণিনিয়ে, সেইসমূহ আমি পিছলৈকে অধ্যয়ন কৰিম। আজিলৈ ইমানেই, ধন্যবাদ।